আজি অমিতা দি মাংস বনাই বুলালো কে বাবাই জ্বলাওতে ফুটিলে দেৱালীৰ দ্বিতীয় দিনটো আৰু আপোনালোকক কৈছিলে যিহেতু মই দেখাম বুলি আজি দিনটো কি কি কৰো তো পূজাটো মই কৈছিলো দুৰ্গা পূজা কিন্তু সম্ভৱ হৈ নুঠিলে সেইটো কাৰণে মই দেখাব নোৱাৰিলো তাৰ বাবে মই দুখিত তো যিয়ে নহওক আজি দেখাম কি কি কৰো কি নকৰো আৰু আজি লক্ষ্মী পূজা বোলে সৰি কালী পূজা ফুৰিবলৈ মানে চাবলৈ যাম বুলি ভাবিছোঁ তো সঠিক হোৱা নাই যাম নে নাযাওঁ কিন্তু যাবও পাৰোঁ একো ঠিক না নাই গ'লেতো আপোনালোকক দেখামেই নগ'লো আপোনালোকক কি কৰোঁ ইয়াতে দেখাম তো চাব ভিডিঅ'টো শেষলৈকে আৰু এতিয়া মই অলপ মাংস বনাম এনেই অলপ দেখাম আৰু আপোনালোকক আৰু খাই খায়ো দেখাওঁ মই আপোনালোকক তো যিয়েই নহওক বেছি বক বক নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ বলক আৰু ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰিব আকৌ আজিকালি মানে লাইক চাইক নিদিয়াই হৈ থাকিলে মোৰ ভিডিঅ'বোৰত এনেকৈ কৰিলে কেনেকৈ হ'ব কওকচোন বেয়া পাইছোঁ দেই আপোনালোকে ছাপৰ্ট কৰিলেহে মই আগুৱাই যাব পাৰিম ছাপৰ্ট কৰিব অলপ আপোনালোকে লাইকটোতো বিনামূলীয়াকৈ দিব লাগে ছাবস্ক্ৰাইবটো বিনামূলীয়াকৈ দি মানে কৰিব লাগে কমেণ্টো বিনামূলীয়াই তেন্তে দেৰি কিহৰ কৰি দিয়ক না কমেণ্টটো বাৰু শেষত কৰিব কিন্তু লাইকটো আগতীয়াকৈ কৰি দিয়ক আৰু ছাবস্ক্ৰাইবটো কৰি দিয়ক যোনে যোনে নতুন হয় মোৰ চেনেলত আৰু বোলো ভিডিঅ'টো আৰম্ভ কৰোঁ বেছি বক বক নকৰি আকৌ কৈ দিলোঁ একেটা কথাকে কিন্তু আৰম্ভ কৰিবই লাগিব ন আজি অমিতা দি মাংস বনাইছোঁ এইখিনি ঢাকি দিয়াৰ কাৰণে অলপ পানী ওলাইছে এই পানীখিনি শুকালে তলত লাগি লাগি ধৰিব একদম লাগি ধৰাৰ পাছত পূৰা কচা কচা যেতিয়া হ'ব তেতিয়াহে আমি ইয়াত আলু দিম পানী দিম ভালকৈ সিজিবলৈ দিম এতিয়া দেখিছেনে বনাই হ'লে আপোনালোকক লাগি ধৰিছিলে মই লৰাই দিলোঁ অলপ তাৰপাছত আকৌ ঢাকিম ঢাকাৰ পাছত আৰু অলপ সিজিব দিম সিজাৰ পাছত পানী দিম পানী দিয়াৰ পাছত অলপ পানী দিম তাৰপাছত আকৌ অলপ ফেৰি পানীখিনি শুকাবলৈ দিম তাৰপাছত আৰু অলপ পানী দিম অলপ জোল জোল কৰিম সেইটো কাৰণে ইয়াত মই এতিয়া আলু আৰু বিলাহী এড কৰিলোঁ আৰু এফালে গৰম পানী পাতি দিছোঁ তাৰপাছত অলপ অলপকৈ পানী দিম ইয়াত অলপ মছলাৰ পানী আছিলে সেইখিনিকে দিলোঁ আৰু এইটো কষা মাংস হৈ গ'ল দেখিছে আৰু কষা মাংস যদি দুই পিচ নাখাওঁ তেতিয়াহ'লে জানো মনটো ভৰিব এয়া দুই পিচ লৈছোঁ ইয়াত দিছোঁ খাম আৰু এতিয়া আৰু এইখিনি অলপ কাটি দিম মজা বহুত ভাল লাগিছে পানী দিলে নিমখ অলপ লাগিব মই নিমখটো প্ৰথমে কমকৈ দিওঁ কাৰণ বেছি হৈ গ'লেতো কমাব নোৱাৰি কম হৈ গ'লে এতিয়া ধৰি লওক আৰু অলপ বহাই দিব পাৰিম সেইটো কাৰণে মোৰ ভয় লাগে নিমখটো দিওঁতে কমেই দিওঁ প্ৰথমে যেতিয়া আকৌ পানীখিনি দিম তেতিয়া অলপ নিমখটো দিব লাগিব এতিয়া নিমখ ঠিকেই আছে মোৰ মতে ভাল লাগিছে খাবলৈ ট্ৰাই কৰি চাব অমিতা দিওঁ কেতিয়াবা মাষ্টাৰ শ্বেফ নিহাদি আৰু এতিয়া এইখিনি পূৰা লাগি ধৰিছে ইয়াত মই এতিয়া গৰম পানী এড কৰিম পৰিমাণমতে এতিয়া ইমানখিনিয়ে দিওঁ লাগিলে আৰু দিম বেছিও পানী নিদিওঁ ইমানো মানে অলপ গ্ৰেভি গ্ৰেভি টাইপৰো থাকিব চাগে কালাৰটো মোবাইলত ভাল অহা নাই কিন্তু ইয়াত ধুনীয়া লাগিছে দেখিবলৈ আৰু অলপ পানী লাগিব মই দি দিছোঁ আপোনালোকক দেখাইছোঁ একেবাৰে হ'লে দেখাম আৰু দিছোঁ পানী দি দিলোঁ আৰু অলপ দেৰি সিজাই ক'লোৱে আপোনালোকক 20 মিনিটমান সিজাম তাৰপাছত আৰু এয়া হৈ গ'ল এতিয়া মই এটা বাতিত এক্সট্ৰাকৈ থৈ দিম মোৰ বাবাৰ কাৰণে ক'বলৈ কৈছে আৰু সেইটোৱে আমি ছাৰ্ভ কৰিম আৰু দেখাম এয়া হৈ গ'ল দেখিছে বহুত ধুনীয়া হৈছে খাবলৈও নিজৰ তাৰিফ নিজে কৰি আছোঁ এয়া এইটো খুৰাৰ কাৰণে এইটো বাবাৰ কাৰণে আমাৰ খুৰাই অলপ কমকৈ খায় বাবায়েও কমকৈ খায় হ'লেও বাবা এইটোত বাতিত ৰাখিবলৈ কৈছে বাবাৰ কাৰণে তো এইটো বাতিত ৰাখিলোঁ এতিয়া থাকি গাইজ গধূলি হৈ গ'ল চাকি তাকি জ্বলাই আছে আৰু আজি আমি ফুৰিবলৈ যাম যোৱাৰ কথা যোনটো কৈছিলোঁ সঠিক হোৱা নাই ফুৰিবলৈ যাম আমাৰ ঘৰৰ ওচৰৰে ছোৱালীজনী আৰু ভণ্টি এজনী একেলগে যাম ফুৰিবলৈ এনেই অলপ ফুৰি আহিম আৰু দেখাম আপোনালোকক শিৱসাগৰৰ কালী পূজা তো বলক বলক মানে ৰেডি চেডিটো হ'ব লাগিব ন ৰেডি চেডি হৈ লৈ আপোনালোকক দেখাই আছোঁ গাইজ ৰেডি হ'লোঁ অকল চুলিখিনি ফনিয়াবলৈ আছে আৰু আপোনালোকক বস্তু এটা দেখাম এই যোৰ এইটো পিন্ধিবলৈ গৈ কেইযোৰ কাপোৰ উলিয়ালোঁ মই আকৌ কাইলৈ মোৰ আকৌ ঠিক কৰিব লাগিব এইবোৰ দেখাই আছোঁ আপোনালোকক ৰ'বক এয়া চাওক সব ওলালোঁ এটাও নিপিন্ধিলোঁ আচলতে মানে ঠাণ্ডা ঠাণ্ডা আছে অলপ আহোঁতে ঠাণ্ডা লাগিব বুলি এই জিন্স টপকে ওলালোঁ গাইজ ঘূৰি আহোঁ সব কে লিয়ে হ্যাপি দিওয়ালি
মই গৈ আছো টাউনলৈ আৰু ইয়া আমি টাউনত আহি পালোহি জেবিনাক মই আপোনালোকক চিনাকি কৰাই দিছো অলপ আৰু ভণ্টিজনী নাহিলে আৰু এতিয়া আমি হৌ তালে যাম আৰু এইফালে দেখিছেনে এই লাইনটোৰ পৰা একদম হৌ পাতালৈকে ইয়াত লটাৰী খেল হৈছিলে আগতে বহুত দোকান বহে মই আপোনালোকক কৈছে যিহেতু এই বছৰ হোৱা নাই যোৱা বছৰ হোৱা নাছিলে কৰোণাৰ কাৰণে আৰু ইয়াত লগতে ঝুমকা দেখিলোঁ এইবোৰ চব 50 টকীয়া ঝুমকা যোনযোৰে নলয় কিয় 50 টকাই বহুত ধুনীয়া ধুনীয়া আৰু সেই তালে যাম আমি দামিনী ওচৰৰ পূজাখনলৈ বাহিৰৰ পৰাই চাম বলক গৈ আছোঁ আৰু বেছি পূজা মণ্ডপ নাইও বনোৱা তেনেকৈ সেইটো কাৰণে নাযাওঁ বুলি ভাবিছোঁ আৰু এইখনে চাই এক বৰপুখুৰী পাৰৰ পৰা আহিম বুলি ভাবিছোঁ তো আপোনালোকক এইখন পেণ্ডেলখন দেখাই দিছোঁ বাহিৰৰ পৰাই খুব ধুনীয়া শিৱমূৰ্তি এটা ডাঙৰকৈ আছে আৰু পাহাৰ পাহাৰৰ লেখীয়া আৰু সেয়া কালী মা মই বাহিৰৰ পৰাই দেখাইছোঁ আৰু দেখিছে খুব ধুনীয়া লাগিছে পেণ্ডেলটো ইয়াত প্ৰতি বছৰে কালী পূজা ধুনীয়াকৈ পাতে আৰু ইয়াত চাকি তাকি জ্বলাইছে এয়া পাহাৰ পাহাৰৰ লেখীয়া বস্তা দি বনোৱা হৈছে এইখন পেণ্ডেলটো আৰু হোৱা মা অলপ দেখাই মানুহ ইমান নাই তথাপিও আছে নাই বুলি ক'ব নাই আচলতে দোকান চোকান নাই নে সেইটো কাৰণে সিমানো হেৰি নাই দোকান চোকান থাকিলে মানুহে কিনিবলৈ আহে চব আহে এতিয়া ধৰি লওক হিন্দু মুছলিম বুলি কথা নাই শুনচান আৰু ইয়াতে চানা দোকান দেখিলোঁ ককা এজনে চানা বিকি আছিলে সদায় বিকে ইয়াত তো চানা কিনিলোঁ তাৰপৰা অলপ দেখাই দিওঁ বুলি ভাবিলোঁ আপোনালোকক এয়া দেখিছেনে চাকিৰ পোহৰত চানা বিকি আছে লাইট চাইটো নাই বহুত আন্ধাৰ এডোখৰ মই লাইটটো মৰাত বহুত পোহৰ হ'ল আৰু এয়া চানা কিনি লৈ বৰপুখুৰী পাৰলৈ গৈ আছোঁ খুওৱা গৈ আছোঁ চানাখিনিও দেখাই দিছোঁ আপোনালোকক আৰু খুব ভাল লাগিছে একদম ঠাণ্ডা জানেই যিহেতু বৰপুখুৰী পাৰত খুব ঠাণ্ডা পৰিৱেশ ইয়াত ৰখি ৰখি চানা খাম বুলি ভাবিছোঁ আৰু হোৱা শিৱদৌল কিন্তু আন্ধাৰে মুন্ধাৰেতো আৰু দেখা পোৱা নাই তথাপিও দেখাবলৈ চেষ্টা কৰিছোঁ কিন্তু নোৱাৰিলোঁ এতিয়া পাৰতে ৰখিম বুলি ভাবিছোঁ কিন্তু পাৰত দেখিলোঁ বহুত মানুহ আছে আৰু তো নগ'লোঁ আৰু এইডোখৰতে ৰখি খাওঁ বুলি ভাবিছোঁ অলপ আগলৈ গৈ তো চাই থাককচোন ৰিলচ বনাই আছে এতিয়া আমি আহি পালোঁ পানী টেংকি এতিয়া আহি পালোঁ আমি দলৰ ওচৰ আৰু এতিয়া আকৌ খাওঁ বুলি ভাবিছোঁ লটাই চটাই নেখেলোঁ ভাগ্য নুফুটে তাতকৈ খোৱাই ভাল আছে ইনি ইনি পইচাকেইটা খৰচ কৰাতকৈ আৰু তাত 20 টকাত টিকেটৰ দাম মূল্য শুনি গুচি আহিলোঁ মমো খাই লওঁ বুলি ভাবিলোঁ প্ৰথমে তাৰপাছত যদি পইচা বাচে খেলিম আৰু এয়া আমাৰ সন্মুখত মমো আহি পালে আৰু এতিয়া আমি খেলিবলৈ যাওঁ বুলি ভাবিলোঁ তাৰপাছত তাতে দেখিলোঁ এখনত খেলাই আছে খুব ভিৰ হৈ আছে কিন্তু ইয়াত হাউচিহে খেলাইছে সেইটো কাৰণে নেখেলিলোঁ আৰু অলপ ওপৰৰ পৰা আপোনালোকক দেখাই দিছোঁ যদি কোনোবাই হাউচি খেলি ভাল পায় তেন্তে মোক কমেণ্ট বক্সত নিশ্চয় জনাব মোৰ ইমান ভাল নালাগে খেলি মোৰ ইমান আজিলৈকে নাইও খেলা চাগে তাৰপাছত ইয়াত আহিলোঁ আমি খেলিবলৈ মই ইয়াত টিকেট এটা ল'লোঁ কিন্তু একোকে নাপালোঁ কাৰণ মই জানি মানে মোৰ ভাগ্য বহুত ফুটা আৰু একোৱে নাপালোঁ কপাল মানে বহুত বেপলা সেয়া দেখিলে একোৱে নাপালোঁ তাৰপাছত এতিয়া জবিনাই খেলিব গাইছোঁ মই পালোঁ ভুজিয়া পেকেট লটাৰী খেলি কিমান ভাগ্য মানে কিমান লাকি মানে কি ক'ম আৰু আপোনালোকক আচলতে মই এইটো নাই পোৱা জেবিনাই পালে 10 টকা খেলি
জেবিনা আৰু খেলিব পইচা বেছি হৈ গৈছে এফালে খেলাইছে এফালে সৰুৰা খেল বাবা কৈ লওক বলক আপোনালোকক দেখাই দিম আজি মোৰ বাবাৰ দোকান বাবা উলান হালাইছে কে এই কথা কৈছি কথা কৈছি অকণ কম না এইটো কল হেল্ল' এই যে গোটেই আছিলাম দোকানত আহি পাই দেখিছোঁ মাহীৰ লগত বাবাই কথা পাতি আছে আৰু মোকে ফোনটো দি দিলে মই ক'লোঁ আজি ৰাতিপুৱাই কথা পাতিছোঁ নাপাতোঁ বুলি এতিয়া তাৰপিছত দুৰ্যবস্তি দি দিলে আৰু এইখনেই হৈছে আমাৰ দোকান আপোনালোকক দেখাই দিছোঁ আজি যদি কেতিয়াবা আহিব বিচাৰে আহিব নিহা টেলাৰিং বুলি ক'লেই হ'ল বেগভিলাৰ ফ্ৰণ্ট অপজিট ছাইডে আৰু এয়া এতিয়া আমি ঘৰ গৈ আছোঁ বাবাই বেটেৰীক ছাইড বহি আছে ইটো পাৰে আৰু আমি এইটো ছাইডে বহি আছোঁ তো ঘৰত গৈ আপোনালোকক দেখাম আৰু ইয়াত আমাৰ বেছিদিন হোৱা নাই যে পিটাৱাৰ এটা বনাইছে মানে বনোৱা বেছিদিন হোৱা নাই আৰু ইয়াত আহিছে মানুহবোৰ ফ্লেট হয় ইমান ধুনীয়াকৈ লাইট লগাইছে সেইটোকে আপোনালোকক অলপ দেখাই দিওঁ বুলি ভাবিলোঁ আদিত্যৰ লগতে আছে ইমান ভাল লাগিছে দেখিছেনে খুব ভাল লাগিছে সেইটো কাৰণে আপোনালোকক দেখাই দিলোঁ গাইজ আহি পালোঁ মই ঘৰত আৰু আপোনালোকে দেখিলেই শিৱসাগৰত কেনেকৈ কালী পূজা সব সকলোৱে উদযাপন কৰিছে আৰু দীপাৱলী যিহেতু মই কৈছিলোঁ প্ৰতি বছৰে আমাৰ খুব লটাৰী দোকান বহে বহুতে বহে মানে কিন্তু এইবছৰ বহা নাই যিহেতু কৰোণাৰ কাৰণে নিষিদ্ধ তো সেইটো কাৰণে যিয়ে নহওক সৰু সুৰা হৈছে ভাল লাগিলে অলপ ফুৰি আহিলোঁ বৰপুখুৰী পাৰো গ'লোঁ ভাল লাগিলে আৰু আকৌ এটা নতুন ভিডিঅ' সৈতে পুনৰ লগ পাম কিন্তু কেতিয়া লগ পাম নাজানো আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগত থকা বেল আইকনটো প্ৰেছ কৰি দিব তেতিয়াহে মোৰ নতুন ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব শ্বেয়াৰ কৰিব মোৰ নাতি চেনেল কৈ দিয়ে নাতনি নাতনি চেনেল নাতনি চেনেল অলপ মৰম দিব মৰম দিব আৰু ছাবস্ক্ৰাইব কৰিব কওক কৰিব দেই গাই আইতাই কৈ দিছে এতিয়া আৰু নকৰাকে থাকিব নোৱাৰে আহি পাই বাবাই ক'লে আইকেইটা আমি জ্বলাওঁ বুলি তো বাবাই মই কলগছ আৰু চকৰিকেইটা জ্বলালো আৰু এয়া বাবাই চকৰি জ্বলাইছে কলগছ আৰু চকৰি জ্বলালো তাৰে এটা এটা ফুটি থাকিলে কলগছ এটা মই জ্বলাওঁতে ফুটিলে ধামকে ফুটিছে আৰু একদম চকৰিটো বাবাই জ্বলাওঁতে ফুটিলে সেইটো কাৰণে সাৱধানে সদায় জ্বলাব লাগিব কলগছ চলগছ আজিকালি খুব ফুটে চেফটি জ্বলাব লাগে যিহেতু বহুত ৰিস্কৰ কথা এনেই আৰু জ্বলালো শেষত কিবা আছিলে বাছি কালী পূজা আগতে সৰু থাকোঁতে কি হৈছিলে এই দুৰ্গা পূজা গ'ল তাৰপিছত দুৰ্গা পূজাৰ পাছত কালী পূজালৈ আমি ৱেইট কৰি থাকোঁ মানে মই বেলেগৰ ক্ষেত্ৰত নাজানো চবৰে ক্ষেত্ৰত হয় মোৰ মুঠতে মানে মোৰ মতে লাগিছে তেনেকুৱা কালি দুৰ্গা পূজা সেইখন নহয় তাৰপিছত আমি কালী পূজালৈ ৱেইট কৰোঁ আৰু তেতিয়া আমি পূজা কৰি আহিলে এইটো কাৰণে বেছি ভাল লাগে যে পঢ়িব নালাগে সেইদিনাখন আৰু বহুত এনজয় কৰিম আৰু সেইবোৰ ভাবি পঢ়িব নালাগে খুব মস্তি হয় তাৰপিছত কালী পূজালৈ ৱেইট কৰোঁ কিমান এক্সাইটেড হৈ থাকোঁ তাৰপাছত কি হয় যেতিয়া কালী পূজা শেষ হ'বলৈ আৰু শেষৰ দিনটোত বহুত বেছি বেয়া লাগে কাৰণ তাৰ আগৰ পৰাই লটাৰী চটাৰী খেলা বহুত এক্সাইটেড হৈ থাকোঁ আৰু লটাৰী খেলাম হেৰি কৰিম পূজা ফুৰিম বমচম ফুটাম সেইটো কাৰণে ফুৰিবলৈ যাম পঢ়িব নালাগে তাৰপিছত যেতিয়া কালী পূজাও শেষ হৈ যায় মনটো বহুত বেয়া লাগে কেইদিনমানৰ কাৰণে কাৰণ পঢ়িব লাগিব আৰু এতিয়া পৰা পৰীক্ষা আহি পাব আকৌ কালী পূজা গ'ল সেতিয়া পৰীক্ষা পূজা এনেকুৱা হয় কথাটো ছট পূজা থাকে মাজতে হ'লেওতো ইমান ফুৰা মেলা নহয়
ছট পূজা আমাৰ ইমানকৈ ডাঙৰ মানে নাপাতে ইমান হেৰিকৈ, আমাৰ এইটো নিয়মত নাই, এইবোৰ বিহাৰী মানুহে বিশেষকৈ পাতে আৰু মাৰে মাৰে মিহু পাতে চাগে, মই ইমানকৈ ক'ব নোৱাৰোঁ। কিন্তু আমি যাওঁ পূজাত, ছট পূজাতো যাওঁ আমি চাকি টেকি জ্বলাবলৈ। তো যিয়ে নহওক তাৰপিছত কালী পূজা শেষ হৈ যায়, কালী পূজা শেষ হোৱাৰ পাছত বহুত দুখ লাগে আৰু কেইদিনমানলৈ পঢ়িব লাগিব, এই একদম আৰু পঢ়িবই মন নাযায় আৰু, তেতিয়া কেইদিনমান এলেহুৱা এলেহুৱা লাগি থাকে, সেইবোৰ কথাকে ভাবি থাকোঁ আৰু কি কি কৰিছিলোঁ কি নাই কৰা। তো আপোনালোকৰ এনেকুৱা লাগিছিলে নে বাৰু সৰুতে কমেণ্ট বক্সত জনাবচোন, মোৰতো কিন্তু তেনেকুৱা খুব লাগিছিলে আৰু মানে এনেকুৱাই, সেইটো কাৰণে ভাবিলোঁ আপোনালোকক শ্বেয়াৰ কৰোঁ। পাহৰি গৈছিলোঁ মই ক'বলৈ, মই কম কম বুলি ভাবি আছিলোঁ কিবা এটা, কিন্তু পাহৰি থাকিলোঁ সেইটো কাৰণে শেষতে ক'লোঁ।